ধ কৰি চাছী টি ধান ক্ষেতান বুণিলা এই আশা ৰখিলা ভাল ফচল হ'ব দুই পইচা লাভ হ'ব কিন্তু অনেক সময়ত চাছিটি অনেক কিছু সমস্যাৰ সন্মুখীন হৈ থাকে এমি কি ৰোগ পোক লাগি যায় ঘাঁচ উঠি থাকে যাফল চাছিটি সফল ভাৱে ধান ক্ষেত্ৰত ধান উৎপাদন কৰি পাৰি ন থাকে কিন্তু এবাৰ গোটেই মেডিচিন আছে যি মেডিচিন ব্যৱহাৰ ফলত ধান ক্ষেত্ৰ নিৰ্মল হৈ যায় অৰ্থাৎ সম্পূর্ণ ঘাস গুড় মরিযাই আমি চাষী সঙ্গে আলোচনা করি সে মেডন কন তার ব্যবহার কমিটি এবং সে মেডি ফলে সফলতা আজ্ঞা প্রথমে অর্গস নিউজ কু স্বাগত আমি ধান ক্ষেত্র দৃশ্য দেখুছে। গোটে পড়ে ধান ক্ষেত্র আপনার হিসাবে বা পরীক্ষামূলক ভাবে গোটি নোভলেট মেডন ব্যবহার কলে তার ফল মিলছে সে নোভলেট মেড ব্যবহার কমিটি থাকে এবং ফল পাইছেন আপনার কটেবা কমানী ন'বলেট কম্পানী গোটেই ডেম' কৰিব আমাৰ গাঁও আছিলে সেই প্ৰথমে স্থিৰ কলে মোৰ চাছি হিচাপে মোৰ এই পাখ জমিটে দেখি স্থিৰ কলে স্থিৰ কলপেৰে এই জমিকি দুই ভাগ কৰ গোটেই সাইট্ৰে কটাইবা কম্পানী নোবলেট মেডি প্ৰয়োগ কলে আৰু অলপ পেৰিছ ছোডিয়ম এখন মিথেলে মিছেইটা আমি প্ৰয়োগ কৰিছিলোঁ প্ৰয়োগ কলা যা প্ৰয়োগ কৰা চৌবিশ ঘণ্টা আমি পানী দবাৰ কথা কিন্তু আমি পানী নমি পাৰে পাণ দি পাৰো নহক আমি পাণি আছো পানী মটৰ সাহে আমি মানে পানী দিলোঁ জমিৰে যা দ্বাৰা কি সেই কাকৰ দ্বাৰা হিণ ঘট কৰিছোঁ আৰু আমি যি মেডিটে প্ৰয়োগ কৰিছিলোঁ আমাৰ জমিৰে দুই ভাগ কৰাটো প্ৰথম ভাগ আমি দিছিলোঁ সেইটা সম্পূৰ্ণ নষ্ট হৈ পাৰা নাহি যা কি চাছী মানে মানে যাতে উন্নত কৰি পাৰিব ঘাস যি পৰিমাণে মেলা তাৰিখে কোনো মজুৰি লাগে মজুৰি লাগি পাৰিব নাই যোন বুৰা যাই ধানৰ কেতিয়ে দিন আপোনাৰ ব্যৱহাৰ কৰিলে নোবলেট মেডিচিন ব্যৱহাৰ কৰিলে এই বিলৰ বা এই ক্ষেত্ৰৰ গত বৰ্ষ স্থিতি কেমি থাকিলে ঘা ঘাসৰ সংখ্যা কেতিয়া ঘাই

কোদা কোদু ফুলি ঘোড়া নষ্ট হৈছিল নষ্ট হৈছিলে জমি ভিতৰত মেডিচিন এই জমিটা ষোল্ল ডিচিমিল ষোল্ল ডিমিলি দুই ভাগ আঠ ডিমিনে প্ৰয়োগ কৰি নোবলেট ব্যৱহাৰ কৰি দিলো ব্যৱহাৰ আমাৰ মেডা কাম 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 কৰি নোবলেট ভালকৈ কাম কৰি যাতে চাইলে আমাৰ পুৰী জিলা ব্ৰহ্মী ব্লক অনু মেডিনেন ব্যৱহাৰ কৰো খৰ কমা ঘৰতে মজুৰি আপোনাৰ দেখুওৱা গোটেই ভাৱে গোটেই যি ভাৱে নোভলেট মেড ব্যৱহাৰ কৰিলে গোটেই কম্পানী প্ৰথমে আচকি অঞ্চলৰ মূলক ভাৱে আজি মূলক ভাৱে কিছু জাগান ক্ষেত্ৰৰে মেডাৰ কৰিলে আপোনাৰ দেখুচোন ব্যৱহাৰ ফলত ঘাস নিৰ্ভয়াই ধান ক্ষেত্ৰত ৰান ক্ষেত্ৰ ঘাসময় বৰ প্ৰশ্ন সৃষ্টি হওক গোটেই ক্ষেত্ৰ নিৰ্মাণ আশা ভৰসা কৰি দ্বাৰা ধান ক্ষেত্ৰ সুৰক্ষিত হৈ পাৰিছে আলোচনা কৰিব

হা নমস্কাৰ আজি ত' প্ৰথমে মই আপোনাক স্বাগত কৰোঁ আপোনাৰ এতিয়া বহুত ভাল এই ভিজুৱেল নেওচোন কিন্তু আকচু আমাৰ কটাই কটে ভা এগ্ৰি চাইন্স এই কম্পানীৰ মেইন কথা হ'ব নোৱাৰা টেকন'লজি আনিবা যোনটাকি চাী কম খৰচৰে আৰু তুমি লম্বা সময় সুৰক্ষা মিল ঘৰু যদি দেখা যাব এই ব্ৰহ্মগিৰি জিলা এই যে পুৰী জিলাৰ এই যে মানে বুণা ধান চাছ কৰাহে এই চাছৰে কোন হ'ব ন আপোনাৰ মেইন হ'ব ঘাচ বিভিন্ন প্ৰকাৰ ঘা যেতিয়া আমাৰ আপোনাক ক'লে ফুলি জুৱা মুঠা আপোনাৰ कर पिरिंगा सुवा को दो सुगा साहूजी। যিহেতু মেডি লঞ্চ হে এই আবছ হ'ব আমি প্ৰথমে ট্ৰাইল দিওঁ আৰু যি ট্ৰাইল টা আপোনাৰ দেখি পাৰিব বহুত বঢ়িয়া কণ্ট্ৰল হৈ প্ৰায় ঘা সমস্যা সব ঘ কণ্ট্ৰে মেডামু অনু কৰি যে আছিলে নিশ্চিত কৰিব আমাৰ যি আছে বা চাছি মানুহ বুজাই কৰ্মচাৰী বা বুজাই আছে বিশেষজ্ঞ মানৰ আলোচনা কৰিব

खेती में जितने भी वीड्स घास जितने भी प्रकार के होते हैं सबके कंट्रोल के लिए बिल्कुल ये यूजफुल है सब तरीके का जैसे अगर हम बात करें धान खेत में तो तीन प्रकार के ज्यादातर करके घास होते हैं जैसे घास मूथा और चौड़ा पत्थर तीनों टाइप के वीड्स को जो है ये बिल्कुल बढ़िया से कंट्रोल करता है और दूसरी बात है यहाँ पे सबसे जो मेजर प्रॉब्लम है जो पूरी डिस्ट्रिक्ट की अगर मैं बात करूँ तो यहाँ पर सबसे मेजर कंसर्न है कि यहाँ पानी वक्त पे नहीं मिलता फार्मर्स को जिसके वजह से उन्हें ऑलरेडी बहुत ज्यादा स्ट्रेस में अपना खेती करना पड़ता है उसके ऊपर अगर ये जिस तरीके का वीड इंटेंसिटी हमें यहाँ देखने को मिलता है अगर उस तरीके की वीड इंटेंसिटी हो तो फार्मर का जो इल्ड है वो ऑलरेडी बहुत कम हो जाता है उसके ऊपर अगर ऐसे जो पार्शियल किल जो आप आपने बहुत अच्छा पॉइंट पूछा था कि इसमें क्या डिफरेंस है जो फार्मर प्रैक्टिस वाला प्लॉट जो, जिसको आप अगर इस तरीके का कंट्रोल देने वाला प्रैक्टिस अभी फार्मर जो यूज कर रहे है। अगर इसको ही फार्मर यूज करता रहे तो उसका क्या फायदा होगा ये आप लोग खुद भी इस चीज को सोच सकते हो तो ये नॉबलेट जो है ये बेसिकली जैसे हमारा कोटेवा का मोटो है कि हम हम जो है फार्मर्स के साथ मिलजुल कर उनके लाइफ को एनरिच करने के लिए काम करते यानी कि फार्मर्स अगर हमसे कुछ प्रोडक्ट ले रहे हैं तो उनको भी वो एक फायदा होना चाहिए या फिर जो कुछ सौ रुपए वो हमारे प्रोडक्ट के लिए इन्वेस्ट करते कम से कम उन वो प्रोडक्ट से वो दो सौ रूपये इनकम कर सके तो यही एक डिफरेंस है कि इस प्रोडक्ट को यूज करने के बाद कल फार्मर जब इसको यूज करेंगे तो उनको जो वीड का जो कंट्रोल है बिल्कुल हंड्रेड परसेंट मिलेगा प्लस जो वीड इंटेंसिटी के वजह से या ज्यादा वीड्स होने के वजह से क्रॉप वीड कंपटीशन के वजह से जो इल्ड का नुकसान होता है जो फलन का नुकसान होता है वो चासी को नहीं मिलेगा और उनका इल्ड जो है बहुत सिक्योर रहेगा अगर ये इल्ड बढ़ेगा तो ऑब्वियसली बात है चासी को पैसा का भी फायदा होगा নিশ্চিত আপোনাৰ তাম প্ৰিয়া শুনাই বিশেষজ্ঞ মানৰ প্ৰিয়া ভাৱে যদি মেডামূলক ভাৱে ব্যৱহাৰ কৰা আচন্ত বৰষুণ এই মেডিম চাছি পাখে মন্তু গোটেই বৰ কথা হ'ব আমি গোটেই দান ক্ষেত্ৰৰ পৰীক্ষামূলক ভাৱে স্থিতি দেখু গোটেই ধান ক্ষেত্ৰত নিকটত ধান ক্ষেত্ৰত পূৰা ঘাসেৰে পৰিপূৰ্ণ কিন্তু মেডাৰলেট মেডি ব্যৱহাৰ ক্ষেত্ৰত সম্পূৰ্ণ নিৰ্ভৰ হৈ পৰিছে প্ৰত্তিকাৰি কেন শত প্ৰশত কাৰ্য কৰিছে আৰু যি খৰচ কৰাচিব শা খি ধান ক্ষেত নিৰ্মা্ত ব্ৰহ্মগিৰি কালুচৰণ চাহু অ